হেল্ল' এভৰি ওৱান গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল আশা কৰিছোঁ সকলো ভালেই আছে বুলি আৰু আজি ৰাতিপুৱা আমি ওলাইছোঁ দিনটোৰ কাৰণে ক'ৰবালৈ ক'লে যাম কি কৰিম কেনেকৈ যাম সকলোখিনি দেখুৱাম আপোনালোকক বলকৈ থাকোঁ মোৰ লগত আৰু এইফালে দেখিলে আমাৰ গাড়ী আহিলে আমি এতিয়া ঘৰৰ পৰা ওলাইছোঁ গাড়ীত বহিলোঁ আৰু আমাৰ লগত গৈছে এয়া বেবী বেবীৰ গোটেই ফেমিলি মামী আৰু পাছফালে বহি আছে এয়া পাহি আৰু বেবীৰ ককাইক হয় তাহাঁতক মই মাতিলোঁ তাতে লাজতে ভিতৰত সোমাই দিলে আৰু আমি গৈ আছোঁ আজি মই আপোনালোকক ক'ম বুলি ভাবিছোঁ যে ভাইজিয়ামৰ ড্ৰাইভিং লাইচেঞ্চৰ কাৰণে কি কি কেনেকৈ কৰিব লগা হয় ব'লো গৈ থাকোঁ তেন্তে আৰু ৰাস্তাৰ মাজতে মই আপোনালোকক সকলোখিনি কথা কৈ গৈ থাকিম এয়া আমি একচুৱেলি আজি বন্ধ হৈ গ'ল আৰু আমি কালি চেকো নকৰিলোঁ যে আজিৰ দিনটোত তাহাঁতি বন্ধ থাকে বুলি এখন ফাৰ্মত মানে ভিতৰত কিবা কিবি ধৰক জীৱ জন্তু আছিলে এক্টিভিটিজ আছিলে ল'ৰা ছোৱালীৰ কাৰণে ভাল আছিলে সিহঁতি ভাল পালেহেঁতেন পাহিহঁতে কিন্তু কিন্তু নহ'ল আৰু একো সেইকাৰণে আমি ইয়াতে এনেই ৰৈছোঁ অলপ দেৰি পাঁচ মিনিটমান তাৰপিছত আকৌ গুচি যাম আৰু বেলেগ ক'ৰবাত গোটেই ফাৰ্ম হয় সিয়াত বন্ধ যে দেখিছে কাৰেণ্টৰ মানে ৱায়াৰছ লগাই ৰাখিছে ইয়াত লিখা আছে তাৰপিছতে তেনেকুৱা আৰু সাজু বতৰতো দেখিছে কেনেকুৱা কৰিছে নহয় কালি ইমান ধুনীয়া আছিলে আৰু আজি একদম মানে পূৰা উইণ্ডি আৰু গ্ৰে ডাৰ্ক হৈ আছে ইউৰোপৰ ড্ৰাইভিং লগত আমাৰ ইণ্ডিয়াৰ ড্ৰাইভিং যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়া আমি গম পোৱা যায় যে প্ৰথমতে ইয়াৰ ড্ৰাইভিংটো উল্টা হয় আমাৰ ইণ্ডিয়াত ৰাইট চাইডে ড্ৰাইভাৰজন বহে আৰু গাড়ীখন চলে লেফ্ট চাইডত কিন্তু ইয়াত ড্ৰাইভাৰজন বহে লেফ্ট চাইডত আৰু গাড়ীখন চলে ৰাইট চাইডত আৰু আমাৰ ইণ্ডিয়াৰ লগত বহুত বেছি ৰুলচবোৰ নিমিলে সেইকাৰণে ইণ্ডিয়াৰ যিখন লাইচেঞ্চ সেইখনে আমাক ইয়াত গাড়ী চলাবলৈ এলাউ নকৰে এই বেলজিয়ামখন ড্ৰাইভিঙৰ ক্ষেত্ৰত বহুত বেছি ষ্ট্ৰিক্ট হয় ইয়াত বহুত ৰুলচ আছে সেইকাৰণে ইয়াত প্ৰপাৰ ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিবৰ কাৰণে ট্ৰেইনিং ল'ব লগা হয় স্কুলৰ পৰা আৰু তাৰ পাছত এপ্লাই কৰিব লগা হয় টেষ্ট দিব লগা হয় কিন্তু সেই টেষ্টটো বহুত সহজে যে পাছ কৰিব তাৰ কোনো আশা নাই কাৰণ আপোনালোকে জানে যে ইয়াত ফ্ৰেঞ্চ লেংগুৱেজটো চলে আৰু সেইকাৰণে ফ্ৰেন্সত একজাম দিব লগা হয় আৰু বহুত দিগদাৰ ৰুলচ আৰু সেই সকলোবোৰ পাছ কৰা আজি ইয়াত দেখিছে আপোনালোকে যে বেবীৰ দেউতাকে গাড়ী চলাই আহিছে কাৰণ তেওঁৰ ওচৰত ড্ৰাইভিং লাইচেঞ্চ পালে তেওঁ বেলজিয়ামৰ তেওঁ দুবাৰ দিয়াৰ পাছত এই লাইচেঞ্চখন পাবলৈ সক্ষম হ'ল আৰু তেওঁৰ পৰা আমি এই সকলোবোৰ কথা গম পালোঁ যে প্ৰথম লাইচেঞ্চখনৰ পৰীক্ষাটো দিয়াৰ পিছত যদি পাছ হয় তেন্তে ছয় মাহৰ কাৰণে লাৰ্ণাৰ্ছৰ লাইচেঞ্চ পায় আৰু তেতিয়া তেওঁ অকলেহে গাড়ীখন চলাব পাৰে তেওঁৰ লগত কাকো উঠাব নোৱাৰে আৰু সেই ছয় মাহত যদি তেওঁ গাড়ী চলাই ক'তো ৰোল ব্ৰেক নকৰে তেতিয়াহে তেওঁ প্ৰফেচনেল লাইচেঞ্চখন পায় আৰু তেওঁহে তেতিয়াহে মানে বাকী ফেমিলি মেম্বাৰক গাড়ীত উঠাই লৈ ঘূৰাব পাৰে সঁচাকৈ আচৰিত নহয়নে ৰোলছৰ ক্ষেত্ৰত কিন্তু বহুত বেছি ষ্ট্ৰিক আৰু ফাইনেলি আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোহি আৰু মোৰ বহুত দিনৰ এটা সপোন পূৰণ হ'বলৈ গৈ আছে কি সপোন মই নকওঁ আপোনালোকে নিজেই চাই লওঁ মোৰ সপোনটো আছিলে এইয়া চাওক টিউলিপ ফিল্ডছত অহা মোৰ বহুত দিনীয়া এটা সপোন আছিলে টিউলিপ ফিল্ডছত অহা তাকে আজি ফাইনেলি আহি পালোঁহি ইয়াতে খালী আজি বতৰটোহে একদম বিধি পথালি দিলে বুলি ক'ব লাগিব এতিয়া মিহি মিহি বৰষুণ আৰম্ভ হৈছে সেইকাৰণে মই বোলো বৰষুণ অহাৰ আগতে প্ৰতাপ পথ কামবোৰ কৰি লওঁ সিমান ধুনীয়া লাগিছে নহয়নে আৰু বতাহত মিহি মিহি বতাহত ইমান ধুনীয়াকৈ ফুলবোৰ শিলি আছে চাওক মই বেছি কথা নকওঁ বাকী আপোনালোকে নিজেই এনজয় কৰক চাওক মই আছোঁ এতিয়া মোৰ সপোনৰ মাজত সপোন আজি মোৰ পূৰণ হৈছে বহুতদিনীয়া এটা সপোন আৰু এইফালে বানে মই ক'বও নোৱাৰিছোঁ ইমান যে ভাল লাগিছে নহয় সঁচাকৈ দেখি মানে মই ক'বলা হৈ গৈছিলোঁ সঁচাকৈ একদম লাইন লাইন টিউলিপ সকল ফুলেই ফুল সকলোফালে ফুলেই ফুল চকুৰে মনালৈকে মাত্ৰ ফুলেই ফুল দেখিছেনে ইমান যে ধুনীয়া লাগিছে নহয় একদম ৰঙা ৰঙা তেজ ৰঙা কল ফুলি ফুল আৰু তাত আপোনালোকে দেখিলে নহয় একদম ৰেড কালাৰ আৰু ইয়াত চাওক য়েল্ল' কালাৰ একদম দূৰলৈকে মানে ইমান বেছি ডাঙৰ নহয় এইটো খেতিটো একদম দূৰলৈকে দেখি মোৰ মানে চকুটোকো খোল খাই গৈছেগৈ মানে ইমান ধুনীয়া কালাৰ ৰ'ব আপোনালোকক ওচৰৰ পৰা দেখাওঁ এইখিনি চাওক য়েল্ল' কালাৰ হয় এইখিনি ইমান বেছি মৰম লাগিছিলে নহয় আৰু দুয়োটা প্ৰজাতিটো বেলেগ বেলেগ হয় তাৰ যিখিনি ফুল আছিলে তাৰ টাইপটো অকণমান দেখিবলৈ বেলেগ আৰু এইখিনিও বেলেগ ইমান ডাঙৰ ডাঙৰ মানে ফুলখিনি আৰু ইমান বেছি ধুনীয়া লাগিছে মই মানে সঁচাকৈ ক'বই নাজানিছোঁ আৰু ইমান বেছি মৰম লাগিছে অ' মাইক ৱা আমেজিং আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু চাওক ইয়াত হোৱাইট কালাৰৰ ফ্লাৱাৰ্চ আছিলে গোটেইখিনি কাটি দিলে নাজানো কিয় এইটো মে বি বাকীবোৰ ফুলো কাটিব চাগে আৰু এতিয়া সেই ইয়াত আগলৈ গৈ আছো আমি আপোনালোকক আৰু এটা কালাৰ দেখুৱাই দিম আৰু এইটো আছে এইয়া চাওক দূৰলৈকে বাৰু তালৈকে মানে চকুৰে মনালৈকে দেখিছেনে ইমান ধুনীয়া লাগিছে নহয় এইটো কালাৰ একদম মানে ইমান বেছি মৰম লাগিছে এই মাজে মাজে কিছুমান খালী ৰঙা ৰঙা ওলাই গৈছে সেইবোৰ বাই মিষ্টেক গুটি পৰি যাব পাৰে কিন্তু ইমান মৰম লাগিছে মোক ফুজাব জনা নাই মানে চাওকচোন বাৰু চাগে কিছু ধুনীয়া লাগিছে আৰু দেখিছে নাই বতাহ দি আছে যে কেনে ফুলবোৰ ইমান ধুনীয়াকৈ লৰি লৰি আছে হয় টিউলিপ কিন্তু এইখিনি অলপ বেলেগ প্ৰজাতিৰ চাওক এনেই টিউলিপ ফুলবোৰ অলপ দীঘল দীঘল হয় ন এইখিনি কিন্তু সৰু সৰু দূৰৰ পৰা দেখাত তেনেকুৱা লাগিছেনে মানে ইন্দ্ৰমালতি ফুল ফুলি আছে নিচিনা কিন্তু নহয় সেইখিনি টিউলিপে হয় এয়া চাওক চবফালেই এইখিনি কালাৰটো ইমান বেছি মৰম লাগিছে একদম লেমন য়েল্ল' কালাৰৰ যি টিউলিপ থ্ৰেইলৰ সেইখিনি লাষ্ট আছিলে এইখিনি আছে ৰেড কালাৰ আৰু এইজনে এইখিনি ডিজাইনখিনিও মানে বহুত বেছি বেলেগ বেলেগ হয় মানে ইয়াত থকা গোটেইখিনি টিউলিপ সেইকেইজানিও বেলেগ বেলেগ ডিজাইনৰ নেকি এইখিনিও বেলেগ বেলেগ হয় আপোনালোকে দেখিলে গম পাব কিবা মানে কাগজখন এনেকুৱা মুচোৰা খাই থকা নিচিনা ডিজাইনৰ হয় কিন্তু প্ৰতিটো ফুলৰে মানে এটা নিজৰ নিজৰ সৌন্দৰ্য আছে বিশেষত্ব আছে বুলি ক'ব লাগিব আৰু তাকে আৰু আপোনাকে জানেনে এই ফুলখিনি কিহৰ কাৰণে খেতি কৰিছে এই ফুলখিনি বোলে অকল তেওঁলোকে আমি সুধিলোঁ অকল গুটিৰ কাৰণে খেতি কৰিছে আৰু এই ফুলবোৰ যিমান আজি তেওঁলোকে কাটি পেলাই দিছে নহ'লে ধৰক কিছুমানে বিক্ৰী কৰিবৰ কাৰণে দোকানত পঠিয়াই দিছে কিন্তু মেক্সিমাম মানে এইখিনি খেতি কৰা মেইন কাৰণটোৱে হৈছে অকল গুটিখিনি যাতে নেক্সট ইয়েৰ কাৰণে মানে গুটিখিনি তেওঁলোকে সংৰক্ষণ কৰিব পাৰে এনেদৰে আৰু আজি আপোনালোকৰ এই টিউলিপ ট্ৰেইল কেনেকুৱা লাগিলে মোক ক'বলৈ প্লিজ নাপাহৰিব মোৰতো বিৰাটেই বেছি ভাল লাগিছে কাৰণ বহুত দিনীয়া বহু বছৰীয়া এটা মোৰ সপোন আজি পূৰণ হ'ল ইমান মানে দীঘল দীঘল লাইনৰ টিউলিপ ৰং বিৰঙৰ এনেকৈ টিউলিপৰ খেতি চাবলৈ বহুত বেছি মন গৈ আছিলে আৰু বিশেষকৈ ইউৰোপত আছোঁ যদি তো এনেকুৱা যদি টিউলিফিল লাইফত যদি এবাৰ নাচাওঁ তেনেহ'লেতো জীৱনটো মানে মোৰ ব্যৰ্থগল বুলিয়েই ক'ব লাগিব তাকে আজি মোৰ এটা ধুনীয়া সপোন পূৰণ হ'ল মোৰ বহুত বেছি ভাল লাগিছে আৰু আপোনালোককো যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আজি ভিডিঅ'টো কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব আৰু যদি ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব মই যিমান পাৰোঁ বেলজিয়ামৰ আৰু লগতে মানে ওচৰে পাঁজৰ ইউৰোপৰ গোটেই ধুনীয়া ধুনীয়া জেগাবোৰ আপোনালোকক দেখুৱাই থাকিবলৈ চেষ্টা কৰি থাকিম এনেদৰে মোক আপোনালোকে মৰম আৰু এনেদৰে সঁহাৰি কৰি যাব বুলি মই আশা কৰিলোঁ আৰু তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ কাৰণ বতৰটো বহুত বেছি বেয়া কৰিছে বৰষুণ আহি যাব আৰু সেইকাৰণে আমি ইয়াত ঘৰলৈ বুলি ওভতিব লৈছোঁ আৰু তেন্তে আজিলৈ আহিছোঁ Bye. মই আজি টিউলিপ ফিল্ডত থাকোঁতে আপোনালোকক দুটা কথা কৈছিলোঁ এটা কথা হৈছিলে যে তেওঁলোকে ফুলবোৰ ছিঙি পেলাইছে বুলি আৰু এটা কথা কৈছিলোঁ যে তেওঁলোকে ফুলবোৰ গুটিৰ কাৰণেহে খেতি কৰিছে বুলি আচলতে এইখিনি ফুল দেখিলে আমি ঘৰলৈ লৈ আহিলোঁ এইখিনি আমি ছিঙি অনা নাই তাত আমি দেখিলোঁ যে দুই তিনিজন মানুহ আহিলে আৰু তেওঁলোকে গোটেই ফুলখিনিৰ মাজত কিছুমান অড ৱান আউট যিবোৰ থাকে ধৰক ৰঙাৰ মাজত বগা ফুলিছে বা হালধীয়াৰ মাজত গোলপীয়া ফুলিছে তেনেকুৱা ফুলবোৰ ছিঙি পেলাই দিছিল আমি সেইবোৰ ফুলকে তুলি আনিলোঁ আৰু তেওঁলোকে সেনেকুৱা কিয় কৰিছে আমি বুজি পোৱা নাছিলোঁ কিন্তু ঘৰলৈ আহিলো আমি সেইটো বিষয়ত চালো তেতিয়া গম কি গম পালোঁ জানেনে এজোপা টিউলিপৰ পৰা তিনিটাকৈ গুটি ওলাই বোলে আৰু তিনিটাৰ এটা হেল্ডি থাকে আৰু বাকী দুটা নৰ্মেল থাকে আৰু যিটো হেল্ডি গুটি তেওঁলোকে সেইটো বজাৰৰ বিকিৰ কাৰণে উলিয়াই দিয়ে আৰু বাকী যিকেইটা নৰ্মেল গুটি থাকে সেই গুটিকেইটা এটা বা দুটা তেওঁলোকে আকৌ নেক্সট বছৰৰ ফুলৰ কাৰণে ইউজ কৰে আৰু একচুৱেলি গুটি বুলি নকয় এইটো কোৱা হয় টিউলিপ বাল্ব বুলি আৰু দেখিবলৈ পিঁয়াজটোৰ নিচিনা হয় আৰু এইবোৰ তেওঁলোকে ৰুৱে অক্টোবৰৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত আৰু এয়া দেখিলে এপ্ৰিল মাহৰ প্ৰথম পোন্ধৰ বা বিছ দিন ধুনীয়াকৈ টিউলিপ ফুলবোৰ ফুলি থাকে আৰু এই ফুলবোৰ যেতিয়া ফুলে বোলে গুটিখিনি তেতিয়া ভাল নহয় যিবোৰ শ্ব' কাৰণে ইউজ কৰিছে ক'ৰবাত বোলে বাগিচাত লগাইছে গাৰ্ডেনত লগাইছে সেইবোৰ বেলেগ কথা কিন্তু যদি এটা হেল্ডি গুটি লাগে তাৰ কাৰণে বোলে ফুলবোৰ কাটি পেলাই দিব লগা হয় হয় সেইকাৰণেহে বোলে তেওঁলোকে ফুলবোৰ কাটি পেলাই দিছিলে আৰু তাকে সেই পেলাই দিয়া ফুলখিনিকে আমি উতলি আনিলোঁ আৰু ঘৰত আনি সজাই থলোঁ আৰু এইটো বাৰু এটা ইণ্টাৰেষ্টিং কথা নহয়নে বাৰু